কওক যদি মই চিনি পাওঁ নহয় যদি মই গাৰ্লফ্ৰেণ্ড বেকাৰ হ'ল নহয় বেয়া পোৱা নেকি কেনে হ'ল সি যাৰ লগত লিলিমা কৰি থাকে না সেইকাৰণে আচ্ছা আচ্ছা ল'ৰা বুজি আছে ইমান চেনি কেলে বাৰু পিছে তোৰ চিংগল লাইফ পঠাবি নেকি মোৰতো জানোৱে মই চিংগল থাকি ভাল পাওঁ আৰু মোৰ ভাল নালাগে দেচোন আৰে তোৰ লগৰকেইটা যোন যায় পাৰ্কত যায় ৰেষ্টুৰেণ্ট যায় গাৰ্লফ্ৰেণ্ডৰ লগত তই নাযাবি নেকি তহঁতি আছ দেখোন মোৰ লগত তহঁতৰ লগত যাম তহঁতৰ লগতে ফূৰ্তি কৰিম তহঁতৰ লগতে এনজয় কৰিম টাইমবিলাক পাৰ কৰিম আজৰি মুখিম গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড কেলে লাগিছে বাদ দে এইটো হয় গাৰ্লফ্ৰেণ্ডতকৈ লগৰকেইটাই ভাল ওলা ফ্ৰেণ্ডৰ নিচিনা এতিয়া হ'ব নোৱাৰে ন গাৰ্লফ্ৰেণ্ড আজি আছে কাইলৈ নাই ন ঐ তই মই লৈ আছ ন অঁ পালেহি অলপ দেৰি হৈ গ'লগৈ ৰাস্তাটো খুব বেয়া অঁ অথনিৰ পৰা একো খোৱা নাই কিবা এটা খোৱা নাই কেবি খাওঁ কিন অলপ দেৰি হৈ গ'ল দোকান আছে অঁ এইখন কি চিংগুল ল'ৰা তাৰপিছত যে ফটো কাৰ ফটো কচোন বাদ দে এইবিলাক থবা দে আৰে মোক ক না ভাই বাদ দে আৰে মই মনে মনে কওঁ বাকী কোনো গম নাপায় ক না ভাই হ'ব থ না এইবিলাক বাদ দে এতিয়া জল যাবলৈ কালি যাম আৰে ক না বাদ দে না ইমান জোক আছে তই খাবলৈ নাপাবা দে কৈ গৈছে এটা অলপ ৰ সি আহিব ইয়ালৈকে আহিব অঁ অলপ দৌৰি দিওঁ ঠিক আছে ঐ দোকানত কাৰ ফটো আছিল ক না ভাই বাদ দে না বাদ দে আৰে ক না সিহঁতি আহি পোৱালৈকে ক কেলৈ একেটা কথা লাগি থাকক আৰে ক না শুনিবলৈ মন যায় না একেটা কথাত লাগি আছো একেটা কথা লাগি আছো বাদ দে শুনিবলৈ মানে তই এইবিলাক কথা কৈ পিনে মোক আকৌ মানে আগৰ নিচিনাকৈ মানে মোক মানে দুখ পেলাব দিছে মানে কথাখিনি তই পুৰণা কথাখিনি মনত পেলাই দিলি যেতিয়া নেকি শুন আৰু সেই তাহানি দিনলৈ উভতি যাওঁ গৈ এদিন আমি তিনিও ফুৰিবলৈ গৈছিলি যে কেতিয়া আহিলি তই অঁ মই কালি আহিলোঁ যে কেইদিন থাকিলি তাত 5 দিনমান থাকিলোঁ কেনেকুৱা লাগিলে বা নেকি বহুত ভাল লাগিলে একদম নাহো নাহো লাগি গৈছিলে জান নাই বা আবে ফেচবুক পেজ বাদ বে এই জুবিনৰ গান গাই মহিলাজনী বহুত হিট হৈ গৈছে বে হয় নেকি কি গাইছিলে বা এই জুবিনৰ গান এটা গাইছে মই 2 দিন কালি নে পৰহি চাইছিলোঁ ফেচবুক পেজত পাইছোঁ হয় নেকি পুৰা তামাম হিট মাৰিছে বে আচ্ছা যাওঁ বোলা দি বল বহুত দিন নাই যোৱা যাওঁ তাকে বহুত দিন নাই যোৱা মোৰ নাই যোৱা ওলাই ঘৰৰ পৰা যাবলৈ ষ্টুডিয়াম ফালে যাব এই বনাইছে যে তই নতুন ষ্টুডিয়ামটো যে বল হ'ব বহুত দিন চালে দেখা নাই ল'ৰাবোৰৰ ছোৱালী জোকোৱাৰ বাহিৰে আৰু বেলেগ কাম নাই তেহেঁতৰ ঐ শুনাচোন অঁ কোৱা ক'ৰবালৈ যোৱা নেকি নাই এনেই এফালে গৈছিলোঁ অঁ সেইদিনা জোকাইছিলা যে তুমি নাছিলা জানো মই নাছিলোঁ মোৰ লগৰজনে তোমাক জোকাইছিলে তোমালোকে কি তাত অকল ছোৱালী জোকাই যাবলৈ ৰখি থাকা নি নহয় আচলতে তেনেকৈ একো নহয় মই আচলতে ঘূৰি ফুৰোঁ ন সিহঁতৰ লগত সিহঁতে কেতিয়াবা এনেই বাটে পথে জোকায় আৰু বাট মই মোৰ ইমান সেইবিলাকত মই মানে লাগি নাথাকোঁ ইমান এটা আৰু জোকাজোবিলাক মই ভাল নাপাওঁ মানে বাইদেউ তোমাৰ নামটো পাপৰি বা বৰ ধুনীয়া নাম দেই পিছে তোমাৰ না চিৰঞ্জীৱ মই তোমাক থৈ আহিব লাগিব নেকি নালাগে হ'ব দিয়া মই পাৰিম যাব আচ্ছা আচ্ছা ঠিক আছে তেন্তে যোৱা অঁ ঠিক বাই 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 গোপনে গোপনে
মন আজি উৰি গুচি যায় এনেই কিবা এটা ভাবি আছিলোঁ বে চখাই গ'ল নেকি ক'ৰপৰা আহিলি কেনিবা যাওঁ তাতে ৰৈছ ন তাকে ৰৈছোঁ অকণমান আচ্ছা কেনিবা যাওঁ নি এই অকণমান ওলাই আহিছোঁ আমি কালি বুলি আহিলোঁ আকৌ ভাবি আছিলে এইটোনে মই মাতিলোঁ চখ খাই গ'ল নাই একো হোৱা নাই তেনেকৈ মই তই সেইদিনা ছোৱালীজনীৰ কথা ভাবি আছ চাগে হ'ব পাৰে ছোৱালী ভাবি যাওঁ এনেই কিবা এটা ভাবি আছিলোঁ ঘৰৰ কথা আহি ঘৰত নাই ই প্ৰেমত পৰিছে নাই ঘৰৰ কথা এনেই কিবা ভাবি আছিলোঁ প্ৰেম গভীৰ মানে নাই তহঁতৰহে দেচোন বাৰু চেনি খাবলৈ ধেৰি ধেৰি লৈ পিছত তহঁতি আমাৰ নাই নহয় তেনেকৈ আজি মই তাইক প্ৰপ'জে কৰি দিওঁগৈ নেকি বহিছা অঁ বহিছোঁ কাৰোবালৈ ৰৈছা নেকি নাই এনেই আচ্ছা ক'ৰবালৈ যোৱা নি তুমি নাই এনেই তোমাৰ এইফালে ওলাই আহিছিলোঁ অকণমান চাকিবা চাবলৈ অঁ ভালেই তোমাৰ ভাল মোৰ ওচৰত হ'ব নাই নহয় নাই নেকি যোৱা মৰম বাঢ়ে গোপনে গোপনে হৃদয় জুৰে আবেগে আবেগে অঁ কি কৈছে এনেই বহি আকাশে কিবা লৰালৰিকে মাতিছিল বলচোন গৈ আহোগৈ মাতিছে অঁ ঐ তুমি বহাচোন অলপ আকৌ লগ পাম কেতিয়াবা ঠিক আছে বাই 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 মিঠা মিঠা সপোনৰে কোনে মেলা পাতে কৈ দিম বুলি ভাবো ভাবো ভুৱা নহয় মোৰো একেই ভাৱনা মনত প্ৰাণ মোৰো একেই শিহৰণ দেহত তেজ এইটোৱে সেই তাহানিনৰ পুলটো যিদিনাখন মই তাইক প্ৰথম প্ৰপ'জ কৰিবলৈ আহিছোঁ আজি আৰু এই পুলটোৰ অৱস্থা মোৰ প্ৰেমৰ দৰে জৰাজীৰ্ণ ব'ল এতিয়া মই তোক ইয়াৰ পিছৰ টুকুৰা কৈ যাওঁ তাৰ পৰা এদিন জান ঐ তোক যে অকল য'তে দেখোঁ মই অকল কিবা ভাবি থকা নিচিনা মোৰ ফিল হয় কি কৰ মানে তই কি ভাবি থাকোঁ তাইৰ কথা ভাবি থাকোঁ কিবা এটা ভাল লাগে তাইক অঁ সেইদিনাখন দেখা ছোৱালীজনীৰ কথা অঁ যেন কিবা এটা কৰি পঠাই দিম মই না অঁ ভাবি চাওঁ ৰ অঁ বহিছোঁ ভাল ন ভালে ভালে তুমি ভালে আছা মোৰ ভালেই মই বহুত দিনৰ পৰা কথা এটা কম বুলি ভাবি আছিলোঁ কাক মোক অঁ তোমাকে কোৱাচোন কিদৰে কওঁ জানো একো নাই কোৱা আছে একদম কোৱা মই প্ৰথম দেখা দিনৰ পৰা বহুত লাইক কৰিবলৈ লৈছোঁ মানে লাইকটো মই তোমাক কৰোঁ কিন্তু তোমাক মই বেলেগভাৱেও লাইক কৰিবলৈ লৈছোঁ হয় নেকি আই লাভ ইউ শুনা পাপৰি মই তোমাৰ প্ৰস্তাৱ গ্ৰহণ কৰিব নোৱাৰোঁ আমি ভাল ফ্ৰেণ্ড হয় সদায় ভাল ফ্ৰেণ্ড হৈ আছোঁ আৰু ভাল ফ্ৰেণ্ড হৈ থাকিম কিন্তু তোমাক যে মই বহুত ভাল পাওঁ মই তোমাক সদায় থাকিম ভাল ফ্ৰেণ্ড হিচাপে বাট এই ৰিলেশ্যনশ্বিপত মই যাব নোৱাৰিম আই এম চৰি হাসি ৰখা মৰম আজিও আছে তোমালৈ
ঐ বহিছ তাকে বহিছোঁ এই পাপৰি তাতে বহি আছে তই যা প্ৰপ'জ কৰি থাকি জোকাযোৰ আজি আকৌ আহিছে বহিছা তুমি চাগে আজি আকৌ জোকাৰিবলৈকে আহিলা নহয় পাপৰি তোমাক মই আজি বিশেষ কথা এটা ক'বলৈহে আহিছোঁ কি কথা আই লাভ ইউ পাপৰি আই লাভ ইউ ছ' মাছ এইবোৰ তুমি কি কৈছা আচলতে মই তোমাক দেখাৰ দিনাখন প্ৰায় ভাল পাই ওলাইছোঁ পাপৰি মই তোমাক বহুত ভাল পাওঁ পাপৰি নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে চুৱানা পৰিলো তোমাৰে প্ৰেমতে আৰু এনেকৈ মাতৰ মাজৰ পৰা মই আঁতৰি আহিলোঁ ঐ তইনো তাইক কেলে এৰি দিলি তাইতো তোক প্ৰপ'জ কৰিব আহিছিল ন আৰে প্ৰাপ্তিয়ে জানো শেষ কথা হয় অপ্ৰাপ্তিটো আছে অনাবিল সুখ বিচাৰিব জানিব লাগিব আৰে তই মানে বিচাৰিব জানিলি ন আৰে নোৱাৰিলে হ'ব নি 10 টাত ভাল পাইছিলোঁ ন আচ্ছা